নাৰ্জি ফুলৰ খেতিৰে নতুন দিগন্তৰ ঘোষণা কৰা তিনিচুকীয়াৰ পিংকু চুতীয়া। এটকাও বিনিয়োগ নকৰাকৈ লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হোৱা নাৰ্জি ফুলৰ খেতি। ফুলে কেৱল সৌন্দৰ্য বৰ্ধনেই নহয়, স্বনিৰ্ভৰশীল হোৱাটো যথেষ্ট সহায় কৰে। এই বাক্যহাৰি প্ৰমাণ কৰি দেখুৱাইছে তিনিচুকীয়া জিলাৰ বাৰীকুৰি অঞ্চলৰ কিছুসংখ্যক কৃষকে। এক টকাও বিনিয়োগ নকৰাকৈ এটা ছিজনত প্ৰায় 50,000তকৈও অধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে বাৰীকুৰিৰ পিংকু চেতিয়া নামৰ খেতিয়কজনে। ইয়াৰ আঁৰত আছে নাৰ্জি ফুলৰ খেতি। অসমৰ জলবায়ুত কৰিব পৰা ফুলৰ ভিতৰত নাৰ্জি ফুল অন্যতম। সামাজিক আৰু ধৰ্মীয় অনুষ্ঠানত নাৰ্জি ফুলৰ বহুল ব্যৱহাৰ পৰিলক্ষিত হোৱা দেখা যায়। এই ফুলৰ সুন্দৰতাৰ উপৰিও যথেষ্ট ঔষধি গুণ আছে। বজাৰত নাৰ্জি ফুলৰ চাহিদাও নথকা নহয়। সেয়ে বাৰীকুৰি বৰগাঁৱৰ যুৱক পিংকুৱে নাৰ্জি ফুলৰ খেতি কৰি উপাৰ্জনৰ বাট মুকলি কৰি ল'বলৈ সক্ষম হৈছে। 2004 চনৰে পৰা পিংকুৱে নিজৰ বাৰীতে নাৰ্জি ফুলৰ খেতি কৰি পৰিয়াল পোহপাল দিছে। এতিয়া বাৰীকুৰিৰ বিভিন্ন ঠাইৰ লগতে পিংকুৰ বাৰীতো নাৰ্জি ফুলে নান্দনিক পৰিৱেশৰ সৃষ্টি কৰিছে। ইয়াৰ আচলতে মাকেখন আমাৰ ইয়াত প্ৰথমতে নাই আছিলে, এইটোতো বাহিৰৰ পৰা আহিছিলে, কলকাতাৰ পৰা মালো আহে। তাকে তাৰ ফুলবিলাক দেখিয়ে তাৰমানে আমাৰ মনত এটা ধাৰণা হ'ল যে কলকাতাত যিটো খেতি কৰিছে এই খেতিটো তাৰমানে আমিও কৰোঁ নেকি বুলি তেনেকুৱা এটা ভাৱ আহিলে। সেই ভাৱটো আহি পিনি আমি তাৰমানে প্ৰথমতে কৰি চালোঁ আৰু আমি 2004 চনৰ মানতে কৰিছিলোঁ, 2004 চনৰ মানতে। তেতিয়া কিন্তু মাৰ্কেট নাই হৈছিলে, মাৰ্কেট নোহোৱাৰ কাৰণে আমি মাজতে এৰি দিলোঁ। তাৰপিছত যেতিয়া নেকি সভাতন্ত্ৰ আহিলে, সভাতন্ত্ৰ চোনোৱালে তাৰমানে যিটো নেকি বিদেশী বস্তু বৰ্জন, সেই বস্তুটো বৰ্জনৰ কথাটো কোৱাৰ লগে লগে তাৰমানে ইয়াৰ মাৰ্কেটটো আহি গ'ল। সেই মাৰ্কেটটো অহাৰ লগে লগে আচলতে গাঁৱৰ আমাৰ ৰাইজে এই খেতিটো কৰিব ল'লে। কিন্তু এতিয়া বজাৰত ভাল দামে পায়, কিন্তু আগতেতো নাই আছিলে, বজাৰ একদম বেয়া আছিলে। কিন্তু আজিৰ তাৰিখত ইয়াৰ বজাৰ ভাল, ধুনীয়া বজাৰ আছে এতিয়া। নাই নাই, আমি এইটো ক'তো প্ৰশিক্ষণ লোৱা নাই, নিজৰ আইডিয়ামতে কামখিনি কৰি আছোঁ আৰু। কিন্তু বিশেষ টান নহয় খেতিটো কৰিবলৈ, একেবাৰে সহজ হয়, একেবাৰে সহজতে হয়, বৰ বেছি টকা পইচা খৰচা নহয়, পুঁজি নালাগে তেনেকৈ। সেই হিচাপত যিকোনো মানুহে তাৰমানে এই খেতিটো কৰিব পাৰে। আৰু প্ৰশিক্ষণৰ বৰ বিশেষ কথা নাহে, সাধাৰণভাৱে খেতিটো কৰিলেও হৈ যায়। যিখিনি কথা থাকে আমি কথাটো কৈ দিয়াৰ লগে লগে তেওঁলোকে সেই জ্ঞানখিনি লৈ পিনি খেতিটো কৰিব পাৰিব তাৰমানে। এইটো আচলতে বাৰ্ষিক বুলি ক'লে মানে এটা মই থুলমূলি এটা হিচাপ এটা দি দিওঁ। এতিয়া আপোনালোকে এই গছজোপা দেখিছে, এই গছজোপাত অনুমান কৰিব পাৰিব যে ইয়াত কমচে কম 60-70 ভিতৰত ফুল পাহ আছে, 60-70। আপুনি এজোপা গছত এক পাহ ফুলত যদি 1 টকাকৈ ধৰে, অতি কম কম হিচাপে কৈছোঁ মই, কিন্তু আমিতো বজাৰত বেচিলে 1 টকাতে বেছি পাওঁ। কিন্তু যদি আপুনি কম হিচাপে 1 টকাকৈ ধৰে, 1 বিঘাত কমচে কম চাহ বাগানৰ নিচিনা ৰুলে 3,000 ওচৰত ধৰে বা 2,500 মান ধৰে, তাৰমানে সেইটো গড় হিচাপে আপুনি উলিয়াই ল'লে মানে একেবাৰে সহজ হ'ব। কমচে 1 বিঘা মাটিত 1,00,000 ওচৰত ইনকম কৰিব পৰা যায়। তাৰমানে পুলিটো দিয়াৰ সময় ৰোৱাৰ সময় হৈছে আগষ্ট মাহত ৰোওঁ, আগষ্টৰ প্ৰথমৰ পৰা শেষৰ ভাগলৈকে, আগষ্টৰ 25 তাৰিখমানলৈকে আমি ৰোওঁ। তাতকৈ আগতে আমি পুলিটো বনাওঁ, জুলাই মাহত পুলিটো বনাওঁ। পুলিটো বনাওঁতে হয়তো 20-25 দিন সময় লাগে, তাৰপিছত আমি আগষ্টত ৰুই দিওঁ আৰু। এতিয়া ধৰক অক্টোবৰ নৱেম্বৰ মাহত ফুল উঠাবলৈ হৈ যায়। নাৰ্জি ফুলৰ সৌন্দৰ্যই ওচৰ চুবুৰীয়া পথচাৰীৰ কেৱল দৃষ্টি আকৰ্ষণ কৰাই নহয়, একপি চেলফি উঠি বুলিও পিংকুৰ বাৰীত ভিৰ কৰিছেহি। পিংকুৱে জনোৱা মতে এইবাৰ দীপাৱলীৰ পূৰ্বে
বজাৰলৈ উলিয়াই দিব এই নাৰ্জী ফুলসমূহ। আমাৰ বহুত ভাল লাগিছে, আমাৰ ঘৰৰ নিচেই কাষতে ফুলৰ বাগিচা, আমাৰ বহুত ভাল লাগিছে। আমাৰ বাৰেকৈ অঞ্চলত বহুত ফুলৰ বিখ্যাত, আৰু অন্য ফুলৰ বিখ্যাতেই নহয়, নাৰ্চাৰী ফুলৰ নাৰ্চাৰী আছে নমতাপুঙত, আমাৰ বৰ ফুলৰ বাগিচা আছে। হুলৌ বান্দৰ কাৰণে আমাৰ বাৰেকৈ অঞ্চলত বহুত বিখ্যাত, বহুত বহুত ভাল লাগিছে। আমাৰ ল'ৰাবিলাকে উন্নতি হওক আৰু আমি উন্নতি হোৱাটোৱে বিচাৰোঁ। আমি কালী পূজাৰ আগদিনাখন ফুল তুলিম, ফুল চিলাম ৰাতি, আমি কেইবাগৰাকীও আমি আমি লগৰ হৈ আমি ফুল চিলাম। কালী পূজা দিনাখন বিক্ৰী হ'ব, বহুত বহুত আমাৰ উন্নত হয়, বহুত ভাল লাগে। আমি ৰৈ থাকোঁ, গোটেইবোৰ আমাৰ ওচৰবোৰে আমি ফুটিতে আহোঁ ফুল চিলাবৰ কাৰণে, বহুত বহুত ভাল লাগে। দেৱালীত এনেও ভাল লাগে ফুল চিলাওঁ। আমাৰ নিচেই কাষতে বহুত বহুত ফুলৰ বাগিচা আছে, আমাৰ ল'ৰাবিলাকে উন্নতি হওক, চৰকাৰে সহায় কৰক আৰু উন্নতি হওক, তাকে আমি বিচাৰোঁ। নাৰ্জী ফুলৰ খেতিৰে নতুন দিগন্তৰ সূচনা কৰা তিনিচুকীয়াৰ পিংকু চুতীয়াৰ বাবে বৰ্তমান সময়ত নাৰ্জী ফুল কেৱল ফুলনিৰ সৌন্দৰ্য বৰ্ধনৰ বাবেই নহয়, ই জীৱন জীৱিকাৰ থল হিচাপে পৰিগণিত হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।